মহাত্মা মেধাৱী পুৰুষসকলে দেশৰ পোনপাকে কিবা উপকাৰ কৰক বা নকৰক আওপাকে এইটো উপকাৰ কৰি যায় যে সেই জাতিৰ অন্তৰ্নিহিত ভৱিষ্য ভৱিষ্যত বা একেবাৰে ওখ খাপলৈকে উদ্ধাব পৰা শক্তি বা চৰম উৎকৰ্ষ সম্ভাৱনা আঙুলিয়াই দেখুৱাই যায় আনন্দৰাম বৰুৱাই জগতৰ মহাসভাত অসমীয়া জাতিৰ এই মানসিক উৎকৰ্ষৰ সম্ভাৱনা ঘোষণা কৰি গৈছে তেওঁ দেখুৱাই গৈছে যে অসমীয়া মানুহ সোপা ঢিলা অকামিলা খৰিকটীয়া বা পানী তোলা শ্ৰেণীৰ মানুহেই নহয় তেওঁলোকৰ মাজতো অসাধাৰণ মগজ লৈ মেধাৱী পুৰুষৰ জন্ম হোৱাৰ সম্ভৱ গতিকে আনন্দৰাম বৰুৱাই আমাৰ হয় তেওঁ অসমীয়া ভাষাত লিখা নাই কিন্তু তেওঁ দেখুৱাই থৈ গৈছে যে অসমীয়া মানুহে আচলতে কি কৰিব নোৱাৰে